হেল্ল' এভৰিৱান, দিছ ইজ ইয়ৰ গোপাল কিশোৰ। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। যেতিয়া কোনোবা এজন ব্যক্তিয়ে ভালপোৱা মানুহজনক হেৰুৱাই জীৱনত, তাৰমানে এৰি গুচি যায়, ব্ৰেকআপ হয়, সেই দুখখিনি, সেই বেয়া লগাখিনি, সেই বেদনাখিনি সেইজন ব্যক্তিহে বুজিব পাৰিব যিজনে হেৰুৱাই কাৰোবাক। একোহতে মন নবহা হৈ যায়, খাবলৈ মন নাযায়, পঢ়িবলৈ মন নাযায়, মানে জীৱনটো ক'বলৈ গ'লে এক প্ৰকাৰে ধ্বংসই হৈ যায়। কিছুমানক দেখিছোঁ পাগল হৈ যায়, ৰাস্তাই বাটে ঘূৰি ফুৰে, অনাই বনাই চুলি দীঘল দীঘল হৈ, যি টি কাপোৰ পিন্ধি, খোৱা বোৱা নকৰি পাগলৰ দৰে হৈ যায়। আৰু কিছুমানক দেখিছোঁ হাতত হাত কাটি লয়, কাটি লয়। আৰু কিছুমানে আত্মহত্যাৰ দৰে মহাপাপ এটা কৰিবলৈ আগবাঢ়ে। চাওক, নিজৰ পৰিয়ালটোক পাহৰি, নিজৰ অস্তিত্বক পাহৰি, নিজৰ জীৱনটোক পাহৰি নিজৰ জীৱনটো ধ্বংস কৰি ল'ব বিচাৰে। গতিকে মই আজি এই ভিডিঅ'টোত ছটা চাইক'লজিকেল টিপছ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। যদি জীৱনত কেতিয়াবা এনেকুৱা পৰিস্থিতি সন্মুখীন হ'বলগীয়া হয়, এই টিপছকেইটা এবাৰ ফ'ল' কৰি চাব। 100% গেৰাণ্টি দিছোঁ, যিমান ডাঙৰ ব্ৰেকআপেই নহওক কিয়, আপোনাক একো বিপদে চুব নোৱাৰে। টিপছ নাম্বাৰ 1, আপুনি তেওঁক কণ্টেক্ট কৰা বন্ধ কৰি দিয়ক, তেওঁৰ মোবাইল নাম্বাৰ ডিলিট কৰি দিয়ক, ছ'চিয়েল মিডিয়াত হোৱাটছএপ নাম্বাৰটো ডিলিট কৰি দিয়ক, ব্লক কৰি দিয়ক, ফেচবুকত তেওঁক ব্লক কৰি দিয়ক। কিয় জানেনে, আপুনি যেতিয়া কাৰোবাৰ লগত দীঘলীয়া লাভ ইন ৰিলেশ্যনশ্বিপত থাকে, তেতিয়া তেওঁ আপোনাৰ হেবিট হৈ যায়, আপুনি অভ্যাস বনাই লয় তেওঁক। ৰাতিপুৱা শুই উঠিয়ে ফোন কৰা, প্ৰত্যেকটো কথাতে তেওঁক ফোন কৰি সোধা, লগ কৰা, ৰেষ্টুৰেণ্টত যোৱা, পাৰ্কত যোৱা, ইত্যাদি ইত্যাদি বহুতো। এই যে হেবিটবিলাক, এই অভ্যাসবিলাক ইমান সহজে আপুনি এৰিব নোৱাৰে। ব্ৰেকআপৰ পিছত আপোনাৰ ঘনাই ঘনাই মনত পৰি থাকিব তেওঁলৈ, আপুনি কণ্টেক্ট কৰিব বিচাৰিব। যদি কণ্টেক্ট নাম্বাৰ থাকে, ছ'চিয়েল মিডিয়াত তেওঁৰ কণ্টেক্ট থাকে, তেতিয়া আপুনি ঘনাই ঘনাই কৰিব বিচাৰিব। যদি আপুনি এইখিনিকে ডিলিট কৰি দিয়ে, তেতিয়াহ'লে আপোনাৰ তাত বাধা এটা আহিব, বাধা এটা আহিব। সেইকাৰণে ডিলিট কৰিব লাগে। যিজনে আপোনাৰ সঁচা ভালপোৱাক গুৰুত্ব নিদিলে, সঁচা মৰমক গুৰুত্ব নিদিলে, ত্যাগক স্বীকাৰ নকৰিলে, সেইজনৰ কাৰণে আপুনি কিয় টাইম বৰবাদ কৰি আছে? বাদ দিয়ক, জীৱনৰ পৰা বহিষ্কাৰ কৰি দিয়ক তেওঁ। নাম্বাৰ 2, আপোনাৰ সমস্যাটোৰ কথা আপুনি আপোনাৰ আপোন বিশ্বাসী মানুহসকলক আপুনি জনাওক সমস্যাটোৰ কথা। এই ধৰক মা দেউতা, ককাই ভাই, বাই ভনী, নাইবা খুব কোনোবা ভাল ফ্ৰেণ্ডো হ'ব পাৰে যাক আপুনি অন্তৰ খুলি কথা ক'ব পাৰে। তেওঁলোকক কথাবিলাক কৈ দিয়ক, সমস্যাখিনি কৈ দিয়ক, হিয়া ঢাকুৰি কান্দক, যিমান ক'বলগীয়া আছিল গোটেইখিনি সতি নাতি মাৰি কৈ দিয়ক। চাব, কথাখিনি কৈ লোৱাৰ পিছতে আপোনাৰ বেলেগ ধৰণৰ ফিল এটা হ'ব। আপোনাৰ দেহৰ পৰা 10 কেজিমান ৱেইট নাইকিয়া হৈ যোৱা যেন লাগিব, ষ্ট্ৰেছ নাইকিয়া হৈ যেন লাগিব, পাতল পাতল লাগিব। তেওঁলোকে আপোনাৰ কথাখিনি, আপোনাৰ সমস্যাখিনি শুনাৰ পিছত আপোনাক ছাপোৰ্ট কৰিব, যিটো ছাপোৰ্টৰ খুব প্ৰয়োজন আপোনাক সেইখিনি সময়ত। এই মানুহে কয় নহয়, যিমান ডাঙৰ বিপদেই নহওক কিয়, মা দেউতা, ককাই ভাই, বাই ভনী যদি আপোনাৰ ওচৰত বিপদৰ সময়ত থাকে, আপোনাক একো বিপদে চুব নোৱাৰে। টিপছ নাম্বাৰ 3, আপুনি সকলো কথা পজিটিভলি ভাবিবলৈ লওক, ধনাত্মক চিন্তাধাৰা ৰাখক, ঋণাত্মক নহয়, নিগেটিভ চিন্তাবিলাক নহয়। এনেকুৱা সমস্যাত পৰাৰ পিছত, ব্ৰেকআপ হোৱাৰ পিছত আপোনাৰ নিগেটিভ চিন্তাবিলাক বেছিকৈ আহি থাকিব। এই ধৰক, মই বেয়া নেকি, মই দেখিবলৈ বেয়া নেকি, মই কথা ক'ব নাজানো নেকি, মই একচেপ্টেবল নহয় নেকি, বিভিন্ন ধৰণৰ ঋণাত্মক চিন্তাধাৰা আপোনাক খুন্দিয়াই থাকিব, হীনমান্যতাত ভুগিব আপুনি। কিন্তু আপুনি হীনমান্যতাৰ মাজলৈ নাযাব, আপুনি বেষ্ট বুলি ভাবক, নিজকে সন্মান দিয়ক, লাকি বুলি ভাবক, আপোনাৰ জীৱনৰ পৰা তেওঁ আপোনাৰ জীৱনৰ কাৰণে বেয়া আছিল বুলি ভাবক, তেওঁ হেঙাৰ আছিল বুলি ভাবক, আপুনি লাকি বুলি ভাবক। যিজন ব্যক্তিয়ে আপোনাৰ ত্যাগক, আপোনাৰ ভালপোৱাক গুৰুত্ব নিদিলে, তেওঁৰ কাৰণে কি আপুনি টেনশ্যন লৈ চুকত বহি যাব নেকি? গুৰুত্ব নিদিব, সকলো পজিটিভলি ভাবক, পজিটিভ চিন্তাধাৰা আনক। তেওঁ যে এজন ফটুৱা মানুহ বুলি ভাবক, তেওঁক জীৱনৰ পৰা একেবাৰে উলিয়াই দিয়ক। চাব, পজিটিভ চিন্তাধাৰা যদি ৰাখে, আপোনাৰ একো টেনশ্যনে চুব নোৱাৰে, আৰু এই আহিবলগীয়া বিপদবিলাক কেতিয়াও আপোনাৰ কাষেই নাচাব। ট্ৰাষ্ট মি। নাম্বাৰ 4, আপুনি সঁচা কথাখিনি গ্ৰহণ কৰক, ৰিয়েলিটিক একচেপ্ট কৰক যে আপোনাৰ ব্ৰেকআপ হৈ গ'ল। আপুনি মিছা কল্পনা কিছুমানত ডুবি নাথাকিব, সপোন দেখি নাথাকিব। দিনতে আহে তেনেকুৱা সপোন, তেনেকুৱা চিন্তাধাৰা আহে, তেওঁ মোক আহি লগ ধৰিব, তেওঁ ফোন কৰিব, তেওঁ মেছেজ কৰিব, তেওঁ মোক
ক্ষমা খুজিব ইত্যাদি ইত্যাদি, আকৌ আগৰ দৰে হৈ যাব, সেইবোৰ কথা কেতিয়াও চিন্তা কৰি নাথাকিব, ই আপোনাক দুৰ্বল কৰি পেলাব। কেতিয়াবা এনেকুৱা চিটুৱেশ্যন হয়, ব্ৰেকআপ হৈ যোৱাৰ পিছত এজনে ফোন কৰিব যে আমাৰ ব্ৰেকআপহে হৈছে, আমি ফ্ৰেণ্ড হৈ থাকিব পাৰিম নেকি? তেনেকুৱা ভেকু ভাওনালৈ কেতিয়াও নাযাব। যিজনে আপোনাক এবাৰ ঠগিলে তেওঁ দ্বিতীয়বাৰ নঠগিব বুলি কিবা গেৰেণ্টি আছেনে? তেওঁ যে আকৌ হিয়াখন নাভাগিব তাৰ কিবা গেৰেণ্টি আছে নেকি? সদায় মনত ৰাখিব, টেঙা আম এবাৰহে বিক্ৰী যায়। গতিকে সত্যক মানি লওক যে আপোনাৰ ব্ৰেকআপ হ'ল, আপুনি জীৱনত আগবাঢ়ি যাব লাগিব, ইয়াতে থাকিব নালাগিব। জীৱনত যদি আগবাঢ়ি যাবলৈ ইচ্ছা আছে, আপুনি সত্যতাক মানিবই লাগিব আৰু মিছা কল্পনাৰ দুনিয়াত কেতিয়াও নাথাকিব। নাম্বাৰ ফাইভ, আপুনি ব্ৰেকআপ হৈ যোৱাৰ পিছত কেতিয়াও অকলশৰে নাথাকিব। এইটো কথা সঁচা হয়, ব্ৰেকআপ হৈ যোৱাৰ পিছত আপোনাৰ অকলশৰে থাকিবলৈ মন যায়, কাৰো লগ ভাল নলগা হৈ যায়, টিভি চাব মন নাহে, খেলিব মন নাহে, পঢ়া শুনা কৰিবলৈ মন নাহে, জীৱনটো নিৰস নিৰস হৈ যায়, নিজকে নিজে অকলশৰে এটা ৰুমত আবদ্ধ কৰি ৰাখিব মন যায়। সেইটোৱে সকলোতকৈ ডাঙৰ ভুল, অকলশৰে থকাটোৱে। এই ভুলটো কেতিয়াও নকৰিব। অকলশৰে যেতিয়া থাকিব, আপোনাক এই বিভিন্ন ধৰণৰ নিগেটিভ চিন্তা কিছুমান আহি আপোনাক শেষ কৰি পেলাব। যি হ'ল হৈ গ'ল, আকৌ সেইবিলাক ভাবি বেছি নাথাকিব, সময় নষ্ট নকৰিব, জীৱনত আগুৱাই যাওক, নতুন নতুন ফ্ৰেণ্ডছ বনাওক, পুৰণি যুঁজ ঘূৰাই লৈ আহক, ভাল ভাল ফ্ৰেণ্ডছৰ লগত নাইবা মা দেউতাৰ লগত ক'ৰবালৈ ফুৰিবলৈ যাওক, প্লেচটো চেঞ্জ কৰক, ক'ৰবালৈ ঘূৰি আহিলে আপোনাৰ মাইণ্ডটো পাতল হৈ আহিব, পাতল হৈ আহিব। সদায় মনত ৰাখিব জীৱনটো যে মানুহৰ জীৱনটো এবাৰে পাইছোঁ বুলি ভাবি ল'ব, এই সময়খিনি যিখিনি যোৱা সময়খিনি এইখিনি কেতিয়াও ঘূৰাই নাপাব। গতিকে জীৱনটো উপভোগ কৰক, এনজয় কৰক, এইবিলাক বাজে বাজে কামত টেনশ্যন লৈ নাথাকিব। টিপছ নম্বৰ ছিক্স, আপুনি নিজকে নিজে উপলব্ধি কৰক, আচলতে আপুনি কোন, আপুনি কাৰ বাবে জন্ম লৈছে, আপোনাৰ কোৱালিটি কেনেকুৱা, আপুনি কি কৰিব পাৰে, আপোনাৰ সামৰ্থ্য কিমান। এই পৃথিৱীখন, এই ৰঙীন পৃথিৱীখনৰ ৰঙীন জীৱনটো আপোনাক কোনে দেখুৱালে? আপোনাৰ মা দেউতাই দেখুৱা নাই জানো? কিমান কষ্ট ত্যাগ স্বীকাৰ কৰি সৰুৰ পৰা টকা পইচা খৰচ কৰি বহু কষ্টৰে আপোনাক ডাঙৰ দীঘল কৰি পঢ়াইছে, তেওঁলোকৰ কষ্ট, তেওঁলোকৰ চেষ্টা, তেওঁলোকৰ আশা আকাংক্ষাবোৰক অথলে যাব নিদিব। জীৱনত কৰিবলগীয়া বহুত আছে, লক্ষ্য নিৰ্ধাৰণ কৰক, কষ্ট কৰি পঢ়া শুনা কৰি ভাল চাকৰি এটা লৈ চাওকচোন, দেখিব আপুনি যিখিনি বস্তু এতিয়া হেৰুৱালে তাতকৈ দুগুণ বস্তু ভৱিষ্যতে পাব, আৰু আপোনাৰ মা দেউতাৰ পৰিয়ালৰ যিখিনি কষ্ট প্ৰতিদান সেইখিনি ঘূৰাই দিব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিল, আশা কৰিছোঁ আপোনালোকে নিশ্চয় উপকৃত হ'ব। যদি কেতিয়াবা আপোনালোকে এনেকুৱা সমস্যাত পৰে, এই ভিডিঅ'টো চাব আৰু যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।